নমস্কাৰ বন্ধুসকল আপোনালোকে চাইছে ডিজিটেল গুৰু ড্ৰাইভিং লাৰ্নাৰ লাইসেন্সৰ পাৰ্ট 2 ভিডিঅ'টিত মই এই ভিডিঅ'টিত দেখুৱাম আপুনি কেনেদৰে লাৰ্নাৰ লাইসেন্সৰ একনলেজমেন্ট স্লিপখন পোৱাৰ পিছত ফটো আৰু সাইন কেনেদৰে আপলোড কৰিব ফিজটো কেনেদৰে পেমেন্ট কৰিব এই ভিডিঅ'টিত মই দেখুৱাম আৰু মই শেষৰ ফালে দেখুৱাম আপোনাৰ যেটো এক্সাম হ'ব সেই এক্সামটো কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব সকলোবিলাক এই ভিডিঅ'টিত মই দেখুৱাম গতিকে বলক ভিডিঅ'টি আগবাঢ়ো বন্ধুসকল যদি আপুনি লাৰ্নাৰ লাইসেন্সৰ প্ৰথম ভিডিঅ'টো চাইছে তেন্তে আপুনি গতি বুজিয়ে পাইছে যে এতিয়া মই ফটো আৰু সিগনেচাৰ আপলোড কৰিব গৈ আছো যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটি এই ভিডিঅ'টিত চাই আছে মই তেওঁলোকৰ কাৰণে কৈ দিওঁ যে মই এই ভিডিঅ'টিত মই ইয়াৰ আগৰ ভিডিঅ'টিত মই লাৰ্নাৰ লাইসেন্স কেনেদৰে এপ্লাই কৰে সেই ভিডিঅ'টি মই তাত দেখুৱাইছো আপুনি যদি সেই ভিডিঅ'টি চোৱা নাই মই এই ভিডিঅ'টি ডেসক্ৰিপচনত তাৰ লিংক দি দিম আপুনি তাত গৈ চাব তাত মই লাৰ্নাৰ লাইসেন্স কেনেদৰে এপ্লাই কৰে তাৰ গতিখিনি মই পাৰ্ট 2 পাৰ্ট step by step দেখুৱাইছো আপুনি এই ভিডিঅ'টি এবাৰ চাই লব আজি মই এই ভিডিঅ'টি দেখুৱাম লাৰ্নাৰ লাইসেন্সৰ একনলেজমেন্ট স্লিপখন পোৱাৰ পিছত সিগনেচাৰ ফটো ফিজ কেনেদৰে পেমেন্ট কৰিম সেই কাৰণ লাৰ্নাৰ লাইসেন্সৰ একনলেজমেন্ট স্লিপখন পোৱাৰ পিছত আমি ফটো আৰু সিগনেচাৰ আপলোড কৰিবৰ কাৰণে এটা ব্ৰাউজাৰ ওপেন কৰিব মোবাইল যদি আপুনি কৰি আছে গুগল বা ক্ৰম ওপেন কৰিব বা ল্যাপটপত যদি কৰি আছে বা কম্পিউটাৰত কৰি আছে এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু তাত আপুনি প্ৰথমৰ দৰে আপুনি পৰিবহন.gov.in তাত আপুনি সার্চ কৰিব এই লিংকটো মই এই ভিডিঅ'টি ডেসক্ৰিপচনত তাত দি দিম আপুনি তাত গৈ ইয়াতে আহিব পাৰিব সার্চ কৰাৰ লগে লগে আপুনি ইয়াতে আহিব পাৰিব অহাৰ লগে লগে ইয়াতে ড্ৰাইভাৰ লাৰ্নাৰ লাইসেন্স আছে ইয়াতে প্ৰথমতে মই দেখুৱাইছিলো আপুনি ইয়াতে মোৰত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে এনেদৰে এখন পপআপ শো কৰিব ইয়াৰ পিছত আপোনাৰ ৰাজ্যখন সিলেক্ট কৰিব ইয়াতে চাওক ৰাজ্যখন সিলেক্ট হ'ল সিলেক্ট হোৱাৰ পিছত অকমান সময় এনেকৈ ওয়েট কৰিব আৰু ইয়াতে চাওক এটো স্কিপ কৰি দিব ইয়াৰ পিছত আছে এপ্লাই ফৰ লাৰ্নাৰ লাইসেন্স আমি যেটো এপ্লাই লাৰ্নাৰ লাইসেন্স কৰিছোৱে আপুনি তাত গৈ আকৌ দ্বিতীয়বাৰৰ কাৰণে কৰিব নালাগে এতিয়া আমি যাৱতীয় কামখিনি কৰিম কৰাৰ কাৰণে ইয়াতে অকণকে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ লগে লগে ইয়াতে আছে চাওক কমপ্লিট ইওর পেন্ডিং এপ্লিকেশন যে আমি যিখন এপ্লিকেশন ফিল আপ কৰিছিলো তাত কি আধৰুৱা হৈ আছে আমি এতিয়া গতিখিনি কমপ্লিট কৰিবলৈ গৈ আছো এটা মই ক্লিক কৰিম কমপ্লিট ইওর পেন্ডিং এপ্লিকেশন এনেদৰে ক্লিক কৰাৰ লগে লগে অকমান সময় এনেদৰে ওয়েট কৰিব ওয়েট কৰাৰ লগে লগে এপ্লিকেশন নাম্বাৰটো ইয়াতে আপুনি বহাই দিব ইয়াৰ পিছত আপোনাৰ যেটো ডেট অফ বাৰ্থটো ইয়াতে বহাই দিব আৰু এপ্লিকেশন নাম্বাৰটো আপুনি ক'ত পাব মই যে আপোনাক কৈছিলো যে যেটো নম্বৰ আপোনাৰ আধাৰ লগত লিংক আছিল সেই মোবাইল নাম্বাৰ এপ্লাই কৰোতে এটা এপ্লিকেশন নাম্বাৰ গৈছিল আৰু যিখন আপোনাৰ এপ্লিকেশনৰ যিখন আপোনাৰ একনলেজমেন্ট স্লিপ সেই স্লিপখন আপুনি সেভ কৰিছিল তাতো আপুনি এই নাম্বাৰটো পাই যাব মই মোৰ এপ্লিকেশন নাম্বাৰ ইয়াতে বহাই দিছো ইয়াৰ পিছত মই ইয়াতে মোৰ যেটো ডেট অফ বাৰ্থটো মই ইয়াতে বহাই দিম ডেট অফ বাৰ্থটো মই ইয়াতে মই সিলেক্ট কৰিম ওকে স্লিপ কৰাৰ পিছত ইয়াতে মই ক্যাপছটো মই ইয়াতে ফিল আপ কৰিম ইয়াৰ পিছত সাবমিটত মই ক্লিক কৰিম সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লিকেশনখন ৰান কৰিব আৰু এনেদৰে অকমান সময় ওয়েট কৰিব ওয়েট কৰাৰ পিছত আপোনাৰ ইয়াতে চাওক এপ্লিকেশন নাম্বাৰ আহিছে নেম আহিছে আপোনাৰ এপ্লাই ডেট আপুনি কিমান তাৰিখে ইয়াতে এপ্লাই কৰিছিলে ইয়াতে আহিছে আপোনাৰ ডিওবি আৰটিও আপুনি কোড এপ্লাই কৰিছিলে ইয়াতে গটেখিনি আহি গৈছে গাৰ্জেন নেম গটেখিনি আহি গৈছে ইয়াৰ পিছত শো ফটো এণ্ড সাইন ইয়াতে চাওক অকল মোৰ ফটোটো ইয়াতে শো কৰিছে কাৰণ মোৰ ফটোটো তেওঁলোকে আধাৰৰ পৰা লৈ লৈছে এতিয়া মই আপলোড কৰিব লাগে অকল সাইন আপলোড কৰাৰ কাৰণে মই ইয়াতে ক্লিক কৰিম চাওক ইয়াতে মই অটোমেটিক আহি গৈছে ইয়াতে আপলোড ফটো এণ্ড সিগনেচাৰ তো ইয়াতে মই প্ৰসিডত ক্লিক কৰিম প্ৰসিডত ক্লিক কৰাৰ লগে লগে অকমান সময় এনেদৰে ওয়েট কৰিব ওয়েট কৰাৰ পিছত এইখন পপআপ শো কৰিব ইয়াৰ পিছত ইয়াতে চাওক এইটো ফালে আপলোড সিগনেচাৰ ব্ৰাউজ মই ইয়াতে ক্লিক কৰিম আপোনাৰ সিগনেচাৰটো যত আপুনি ৰাখি থৈ দিছে আপুনি তাত যাব মই মোৰ সিগনেচাৰটো মই ইয়াতে ৰাখি থৈ দিছিলো অজল ডকুমেন্টছ বুলি ইয়াতে অকমান ইয়াতে চাওক মোৰ সিগনেচাৰটো পাই গলো ইয়াৰ পিছত মই এনেকৈ ওপেন কৰিম ওপেন কৰাৰ পিছত ইয়াতে আছে আপলোড এণ্ড ভিউ ফাইলছ ইয়াতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক আপোনাৰ সিগনেচাৰটো ইয়াতে আপলোড অটোমেটিকলি হৈ গল ইয়াৰ পিছত অকমান তলফালে এনেকৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ লগে লগে ইয়াতে চাওক সেভ ফটো এণ্ড
সিগনেচাৰ ইমেজ ফাইল আপুনি এবাৰ সেভ কৰি ল'ব কাৰণ আপোনাৰ যদি এইটো কৰি থাকোতে হঠাৎ যদি আপোনাৰ নেটৱৰ্ক স্লো হয় আপোনাৰ ফৰ্মখন গোটেই কেনসেল হৈ যাব পাৰে তো আপুনি সেভ কৰি ল'লে এতিয়া আপোনাৰ গোটেইখিনি আপোনাৰ সেভ হ'ল কাৰণ আমি আসলতে কম্পিউটাৰত যেতিয়া কাম কৰি থাকিম যিমান দেৰিলৈকে কৰি থাকো সদায় আমি সেভ বটনত সেভ কৰি গৈ থাকিব লাগে কাৰণ আপোনাৰ যদি কম্পিউটাৰটো বা ল্যাপটপটো বা মোবাইলটো হঠাৎ যদি আপোনাৰ স্লো হয় নেটৱৰ্ক নোপোৱা হয় আপোনাৰ গোটেইখিনি আকৌ গৰৰ পৰা আহিব বা আৰম্ভণিৰ পৰা আহিব তো হেতু কৰাতকৈ আপুনি সেভ কৰি লোৱাৰ পিছত আপোনাৰ সুবিধাখিনি বেছি হয় ইয়াৰ পিছত মই নেক্সটত ক্লিক কৰিম ওকে ইয়াৰ পিছত মই নেক্সটত ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ লগে লগে অকমান সময় আপুনি এনেদৰে ওয়েট কৰিব ইয়াতে চাওক শো ফটো এবাৰ আপুনি আপোনাৰ সিগনেচাৰ আৰু ফটোটো চাব পাৰিব ইয়াতে আপুনি হাইড কৰি দিলো ইয়াৰ পিছত মই এনেদৰে স্ক্ৰল ডাউন কৰিম ইয়াতে আপুনি দেখিব যে আপোনাৰ কিমান কিটা কমপ্লিট হ'ল আৰু কোনটো বাকি আছে ইয়াতে চাওক ফিল এপ্লিকেশন ডিটেইলছ মোৰ কমপ্লিট দেখাইছে ফটো এণ্ড সিগনেচাৰ কমপ্লিট দেখাইছে আপলোড ডকুমেন্ট একসেপ্টেড কাৰণ মই এটো আধাৰৰ পৰা তেওঁলোকে লৈ লৈছে তো এটো কৰিব নালাগে এতিয়া মোৰ বাকি ৰল ফিজ পেমেন্ট তো মই এতিয়া ফিজ পেমেন্ট কৰিবলৈ গৈ আছো ফিজ পেমেন্ট কৰাৰ কাৰণে আপুনি ইয়াতে প্ৰসিডত ক্লিক কৰিব ওকে ফিজ পেমেন্টৰ কাৰণে আপুনি ইয়াতে প্ৰসিডত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অকমান সময় এনেকে তেওঁলোকে ৰিডাইৰেক্ট টু ই পেমেন্টৰ যিখন পেজ আছে সেই পেজখনলৈ আপোনাক লৈ যাব অকমান সময় এনেদৰে ওয়েট কৰিব ওয়েট কৰাৰ পিছত ইয়াতে চাওক ইয়াতে আপোনাৰ আহি গৈছে ইয়াতে আছে ক্লিক হেয়াৰ টু ক্যালকুলেট ফিজ ইয়াতে যদি আপুনি আপোনাৰ যেটো ফিজ আছে গোটেইখিনি আপোনাৰ চাব পাৰিব ইয়াতে চাওক মোৰ ফিজটো 200 টকা মই এই 200 টকাটো মই এতিয়া পে কৰিবলৈ গৈ আছো ওকে ইয়াৰ পিছত মই অকন এনেকে স্ক্ৰল ডাউন কৰিম স্ক্ৰল ডাউন কৰাৰ লগে লগে ইয়াতে চাওক বেংক গেটৱে ট্ৰেজাৰী আপুনি কেনেদৰে এই ফিজটো কমপ্লিট কৰিব ইয়াতে গোটেইখিনি আপুনি সিলেক্ট কৰিলে গম পাব ইক্ৰেছ ইয়াতে ওকে ইয়াৰ পিছত আছে এটো মই যেটো ক্যাপছ আছে সেই ক্যাপছটো অকমান মই এনেকে কৰি লম এটো ফিল আপ কৰি লম আপুনি এনেদৰে ফিল আপ কৰক ইয়াৰ পিছত পে নাওত মই ক্লিক কৰিম মোৰ যেটো ক্যাপছ আছে হেটো আসলে ক্যাপছটো হোৱা নাই আকৌ মই গৰৰ পৰা তেওঁলোকে কৰিব দিছে মই আকৌ এটো দি দিম ওকে আকৌ মই এবাৰ ট্ৰাই কৰিম পে নাওত ক্লিক কৰিম তো মই এতিয়া হৈ গল ইয়াৰ পিছত মই ইয়াতে মই গোটেইখিনি টাৰ্ম এণ্ড কন্ডিশনখিনি মই পঢ়ি লম এবাৰ আসলে সদায় কিবা এটা পে কৰাৰ আগতে যেটো টাৰ্ম এণ্ড কন্ডিশন থাকে হেতু আপুনি পঢ়ি লব ইয়াৰ পিছত আছে ইয়াতে আই এগ্ৰি টুত মই কনসেন্ট দিম ইয়াৰ পিছত proceed for payment মই ইয়াতে ক্লিক কৰিম মই আপোনালোকৰ কাৰণে খুব স্লোলি ভিডিওটো বনাই আছো যাতে মোৰ এই ভিডিওটি সকলোৱে গাঁৱত থকা লৰাজনেও বা চহৰত থকা লৰাজনেও যাতে এই মোৰ এই ভিডিওটি চাইখানে আপুনি কৰিব পাৰে তাৰ কাৰণে মই এই আসলতে খুব সাৱধানে ভিডিওটি মই ইয়াতে কৰাই আছো ইয়াতে চাওক ই পেমেন্ট এক্ৰছ বেংক কাউন্টাৰ পেমেন্ট গেটৱে আপুনি চেক বা কেছৰ জৰিয়তে এটো পেমেন্ট কৰিব পাৰে ই পেমেন্টৰ জৰিয়তে কৰিব পাৰে পেমেন্ট গেটৱেৰ জৰিয়তে কৰিব পাৰে আপুনি জিহৰ জৰিয়তে কৰি আপুনি কৰিব পাৰিব ইয়াৰ পিছত সিলেক্ট বেংক আপুনি ইয়াতে বেংকটো সিলেক্ট কৰিব ই পেমেন্টৰ জৰিয়তে যদি কৰে বা যদি আপুনি পেমেন্ট গেটৱে ইয়াতে ক্লিক কৰে ইয়াৰ পিছত আপুনি ইয়াতে সিলেক্ট এক্সিস পে এসবিআই পেমেন্ট গেটৱে এটোৰে কৰিব পাৰে আপুনি তো মই এসবিআই পেমেন্ট গেটৱে হেদুৰে বাৰু মই কৰিম ওকে ইয়াৰ পিছত মই এগ্ৰি ক্লিক কৰিম proceed for payment মই ইয়াতে ক্লিক কৰিম তো your GRN নাম্বাৰটো মই পাই গলো ইয়াৰ পিছত ওকে মই ক্লিক কৰিম ওকেত ক্লিক কৰাৰ লগে লগে তো ইয়াতে আপোনাৰ এতে বহুত কেটা আছে ডেবিট এণ্ড ক্ৰেডিট কাৰ্ড ইন্টাৰনেট বেংকিং ভীম ইউপিআই নেফ আপুনি এই চাৰিটা প্ৰক্ৰিয়াৰ জৰিয়তে আপোনাৰ পেমেন্ট কৰিব পাৰে মই ভীম ইউপিআই ৰে পেমেন্ট কৰিম তো মই এই যেটো মোৰ ইউপিআই আইডি মই ইয়াতে বহাই দিম ওকে ইয়াৰ পিছত পে নাওত মই ক্লিক কৰিম পে নাওত ক্লিক কৰাৰ লগে লগে ইউপিআই ওয়ালেটো এনেদৰে ইয়াতে টাইমিং দেখুৱাইছে চাওক আৰু যেটো আপোনাৰ ইউপিআই আপোনাৰ যেটো ইউপিআই আইডি দিছিলে সেই ইউপিআই আইডিটো আপুনি খুলি লব মই হেতু সুৰক্ষা জনিত কাৰণ দেখুৱাব নোৱাৰো মই পেটিএমৰ দিছিলো মই পেটিএমটো এতিয়া মই খুলি লম খুলি লোৱাৰ কাৰণে মোৰ পেটিএমত এটা লিংক আহিছে
সেই লিংকটোত মই পে 200 মই তাতে ক্লিক কৰিম ক্লিক কৰাৰ পিছত মোৰ যিটো আইডি পাসওয়ার্ড মই আইডি পাসওয়ার্ডটো মই তাতে এন্টাৰ কৰিম এন্টাৰ কৰাৰ পিছত মোৰ এই যেটো পেমেন্টটো বটন প্ৰসেসিং হৈ আছে এনেদৰে এই সব মাত ওলাই গল তাৰ মানে মোৰ এই যেটো পেমেন্ট এই পেমেন্টটো মোৰ সাকসেস হৈ গল ওকে মোৰ পেমেন্টটো সাকসেস হৈ গল এতিয়া মই অকমান সময় এনেদৰে ওয়েট কৰিম কাৰণ মোৰ পেমেন্টটো হৈ গল হৈ যোৱাৰ পিছত এইখন পেজো এনেকৈ লাহে লাহে স্ক্ৰল ডাউন কৰিব বেংক ৰেসপন্স বেংকে পইচাটো পাইছে না নাই তেওঁলোকে চিন্তা কৰিব ইয়াৰ পিছত চাওক মোৰ পেমেন্টটো হৈ গল ইয়াৰ পিছত ক্লিক হেয়াৰ ফৰ প্ৰিন্ট ৰিসিভ মই যেটো পেমেন্ট কৰিলো সেইখন অবিয়াসলি মোক ৰিসিভ এটা লাগিব তো মই ৰিসিভটো পোৱাৰ কাৰণে মই ইয়াতে ক্লিক হেয়াৰ টু প্ৰিন্ট ৰিসিভত মই ক্লিক কৰিম ক্লিক কৰাৰ পিছত ইয়াতে এই চাওক এটো যেটো ক্যাপছ আছে ক্যাপছটো আপুনি এনেদৰে বহাই দিব ওকে প্ৰিন্ট ৰিসিভ ওকে মই এটা সিলেক্ট কৰিব পাহৰি গৈছো ইয়াতে আপুনি এটা সিলেক্ট কৰিব ইয়াৰ পিছত প্ৰিন্ট ৰিসিভ ইয়াতে চাওক এখন মোৰ প্ৰিন্ট ৰিসিভ মোৰ ওলাই গল এখন মোৰ যিখন মই পে কৰিলো সেইখন মোৰ প্ৰিন্ট ৰিসিভ এইখন মই এটা সেভ কৰি লম যদি আপুনি প্ৰিন্টাৰ আছে ডাইৰেক্ট প্ৰিন্ট কৰি লব যদি আপুনি প্ৰিন্টাৰ নাই এখন সেভ কৰি লব আৰু ওচৰতে থকা দোকান বা ইন্টাৰনেট কেফত গৈ এখন প্ৰিন্ট কৰি আনিব তো এতিয়া কি কৰিব এইটো মই সেভ কৰি দিলো এইটো সেভ কৰি মই কাটি দিও এনেকে এতিয়াৰ পিছত ইয়াৰ পিছত আপুনি ইয়াতে এখন স্লিপ এখন প্ৰিন্ট কৰিলে ইয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ লগে লগে অকমান সময় এনেদৰে স্ক্ৰল ডাউন কৰিব এখন পেজ অকমান এনেকৈ ওয়েট কৰিব ঘূৰি আছে ইয়াতে চাওক ইয়াৰ পিছত আপুনি আকৌ যিখন এপ্লিকেশন ষ্টেটাস এটো চেক কৰিব পাৰে ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো আপুনি সিলেক্ট কৰিব ইয়াতে আপোনাৰ এপ্লিকেশন আইডিটো অটোমেটিক আহিয়ে গৈছে ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত ইয়াতে মোৰ ডেট অফ বাৰ্থটো সিলেক্ট কৰিম মই সিলেক্ট কৰাৰ পিছত ইয়াতে মই সাবমিটত ক্লিক কৰিম সাবমিটত ক্লিক কৰাৰ লগে লগে এই আৰম্ভণিতে যে মই দেখুৱাইছিলো যেটো ষ্টেটাস চাব পাৰিব ইয়াতে আপুনি চাব পাৰিব চাওক তো মোৰ গোটেইখিনি কমপ্লিট হৈ গল এটা মাত্ৰ মোৰ এটা বাকি আছে হেতু হল মোৰ এক্সাম তো এক্সাম দিয়াৰ আগতে এটা কথা আমি শিওর হইলাম যে এক্সামত কি কি কোৱেশ্চন আহিব কোৱেশ্চন কেনে ধৰণৰ আহিব তো সকলো বিলাক এটা খুব ক্রিটিক্যাল কথা যদি আপুনি কোৱেশ্চন বিচাৰে তেনেহলে মোক WhatsAppত হাই বিল এটা মেছেজ দিব মই আপোনাক এটা PDF দি দিম আপুনি সেই PDFটো ভালদৰে পঢ়ি এই এক্সামটো দিব পাৰিব তাৰ কাৰণে আৰু আপুনি এটা কাম কৰিব পাৰে ইয়াতে চাওক Please watch the road safety tutorial before proceeding to LL test. Apuni LL test to jora gote eta developer follow pra eta video dise he video to apuni sabo pare sabor kane apuni ate click here click koribo korar pisot yate apuni generate OTP apunar application name to yate generate OTP click koribo click korar pisot apunar mobile lo eta OTP aibo যেটো মোবাইল আপুনি দিছিলে সেই মোবাইলটো OTP এটা আহিব মই মোৰ মোবাইলৰ OTP টো আহি গৈছে মই ইয়াতে এন্টাৰ কৰি দিছো ওকে ইয়াৰ পিছত আপুনি ল্যাঙ্গুৱেজ আপুনি হিন্দীত চাব বিচাৰে নে ইংলিছত চাব বিচাৰে আপুনি যেটো কমফৰ্টেবল হয় হেতু কমফৰ্টেবল দেখুৱাব মই হিন্দী দেখুৱাম যেটো মই ভিডিওতে আপোনালোকক দেখুৱাম ইয়াৰ পিছত মই সাবমিটত ক্লিক কৰিম বহুতৰে ল্যাপটপ নাই মোবাইলত এই ভিডিওটো চাওত অসুবিধা হ'ব পাৰে তাৰ কাৰণে মই জানি বুজি এই ভিডিওটি আপোনালোকক দেখুৱাবলৈ গৈ আছো তো মোৰ লগত আপোনালোকে এই ভিডিওটি চাওক ইয়াতে আপুনি ইয়াতে ভিডিও অন road safety ইয়াতে আপুনি ক্লিক কৰক ক্লিক কৰাৰ পিছত এই ভিডিওটো আপুনি এনেদৰে চাব পাৰিব মই অকমান সাউন্ড দি লৈছো ভিডিওটো মনে চাব ওকে এইটো ভিডিও road safety ভিডিও হয় আপুনি এই ভিডিওটো চাওক Subscribe to our channel also. তো আপুনি ভিডিওটো এন্দৰে অকমান এনেকে চাব চাই থাকিব গোটেই ভিডিওটো আপুনি এন্দৰে চাব সোৱাৰ পিছত ইয়াৰ পিছত মই কোৱেশ্চনৰ বিষয়ে ডিসকাস কৰিম আপুনি ভিডিওটো কাটি নি দিব বা আপুনি স্কিপ নকৰিব ইয়াৰ পিছত মই
কুৱেশ্যন কি আহিব গোটেইখিনি ইয়াৰ পিছতে মই দেখুৱাই আছোঁ তো মই ভিডিঅ'টো প্ৰথমতে চাই লওঁ ভিডিঅ'টো চোৱা হোৱাৰ পিছত ইয়াতে আপুনি বেক বা হোমত ক্লিক কৰিব হোমত ক্লিক কৰাৰ লগে আপুনি ডাইৰেক্ট ওকে ইয়াতে মই হোমত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে এইখন যিখন মই ইয়াতে হোম পেজ আছে এই হোম পেজখন মই ইয়াতে আহিব পাৰিম ইয়াৰ পিছত আপুনি যদি ডাইৰেক্ট এলএল টেষ্টটো দিব বিচাৰে হেতু কেনেদৰে দিব মই পাৰ্ট 3 তাত মই দেখুৱাম কেনেদৰে আপুনি গোটেই পৰীক্ষাটো দিব ইয়াৰ কাৰণে আপুনি কি কৰিব গোটেইখিনি দেখুৱাম ইয়াৰ পিছত মই এই ভিডিঅ'টিৰ ডেসক্ৰিপচনত মই এটা লিংক দি দিম তাত আপুনি ক্লিক কৰিব তাত ক্লিক কৰিলে এটা পিডিএফ ডাউনলোড কৰিব পাৰিব বা ডাইৰেক্ট হোৱাটছএপত যদি মোক বিচাৰি বা টেলিগ্ৰামত যদি বিচাৰে মই এটা আপোনাক এটা পিডিএফ দি দিম সেই পিডিএফটো চাই আপুনি এই পৰীক্ষাটো পাছ কৰিব পাৰিব তো ভিডিঅ'টো মই বেছি দীঘল নকৰো এই ভিডিঅ'টো মই পাৰ্ট 2 ভিডিঅ'টো ইয়াতে সামৰিম তো এক্সামৰ বিষয়ে যদি আলোচনা কৰিব লাগে এটা মই এক্সট্ৰাকৈ লাগে ভিডিঅ' এটা মই বনাই দিম পাৰ্ট 3 ত মই এক্সামটো নেদেখুৱাম তাত কি কুৱেশ্যন আহিব মই পাৰ্ট 3 ত মই দেখুৱাই দিম তো এইটো ভিডিঅ' মই ইয়াতে সামৰিছোঁ তো আশা কৰোঁ ফিজ কেনেকৈ কাটে ফটো সিগনেচাৰ কেনে আপলোড কৰি গোটেইখিনি আপুনি বুজি পালে তো এই ভিডিঅ'টি আপুনি চাই যদি কৰি আছে গোটেইখিনি আপুনি কৰি ল'ব তো বহুত ধন্যবাদ যদি আপুনি ভিডিঅ'টো ভাল পাইছে চেনেলটি সাবস্ক্ৰাইব কৰিব মই আগতেও কৈছো মই বহুত দিন এই দুসপ্তাহমান ভিডিঅ' বনোৱা নাই তো মই বিভিন্ন কাৰণ মোৰ এখন ব্যস্ততা আছিল তাৰ ইয়াৰ আজিৰ পৰা মই আকৌ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছো তো আগলৈকে এনেদৰে ভিডিঅ'বিলাক পাই থাকিব তো বন্ধুসকল আপুনি যদি এটা গুৰুত্বপূৰ্ণ ঘোষণা যদি আপুনি বিএড দিব বিচাৰে আপুনি বিএডৰ প্ৰিপাৰেচন কৰি আছে কেনেদৰে এপ্লাই কৰিব তাৰ কাৰণে চিন্তা কৰিব নালাগে মই তাৰ ওপৰত বিশদভাৱে এটা ভিডিঅ' মই অহা দুদিনৰ পিছত মই বনাই দিম তো এই ভিডিঅ'টি ইয়াতে সামৰিছো বহুত ধন্যবাদ কিবা যদি ফুল দেখা পায় তেন্তে মোৰ এই ভিডিঅ'টি ডেসক্ৰিপচনত অবিয়াসলি কমেন্ট কৰি জনাব কাৰণ আপোনালোকৰ দিয়া সুপৰামৰ্শই আমাৰ সম্পদ আপোনালোকে যেটো উৎসাহ দিয়ে আমাক সেইটোৱে আমাৰ সম্পদ বহুত ধন্যবাদ